เด็กข้าพามนี่วิลิบาบิชิลูอันนี้จะเด็กข้าพาลงโง่หงอกบุปไปโอ้ยฮับบ่ฮับบ่เด้บุปไปโอ้ยบ่ฮู้ดินอร์ปะทุกเอบาร์ซาบุลอยบิซารีอาซิลูบุปไปอิเล็กซอนพาเลฮีเอ็นฮอยกี่ฮับบ่ต้องหัตอร์ทุกซาบุลอยมอยดินทุกการที่พิลล์ดบุฮีอาซิลูจันเอกรักบิดทาร์มอรอมลูรินจิติกุกอยลุยลูรินจิติกาขดไปฮับบ่ติดหอยเล่บิดทายপ্রথমতে এই ভিডিওটো এবাৰ চাই লওক ৰাজনৈতিক নেতাৰ প্ৰতি থকা দৃষ্টিভংগী সলনি কৰিব এই ভিডিওটোৱে ভাল নহয় মই বেয়া হয় মই একেবাৰে বেয়া হলো একেবাৰে বেয়া পেৰে চলনা আজি 8 বছৰ চলি আছে মই এইবোৰ যুদ্ধত খুব ঘোঁৰা মানুহ আছিলো ভগৱন্তই মোক কেনেকুৱা কৰিলে সাহস নেহেৰাব আমি সাহস মোৰা হল মই বহুত দিনৰ পৰাই মই লুইন জ্যোতিৰ কথা মই মই গান্ধী ফিল্ডত গৈ পেলাই মই এদিন গোটেই দিনটো মই মিটিং গাই গাই মই শুনিলোগৈ তোৰ কথা মই মই তেতিয়া পাই কেনেবাকৈ দেখা পাম নি বুলি ভাবিছিলোঁ আজি যে দেখা পালোঁ মই শুন ঐ বোপাই ঐ হ'ব হ'ব দে বোপাই ঐ মোৰ ঘৰৰ অৱস্থা বেয়া মানুহজন মৰিলে ছমাহ হৈ থাকিলে এতিয়া ছমাহ হৈছে অঁ তাৰপিছত এতিয়া মই মৰিব মই কৈছিলোঁ মই বোলো তোমাৰ বোলো মৰিব নাই হোৱা নহয় মই আজি ছবছৰ সাত বছৰ পঢ়ি মই পঢ়িব লাগে তেওঁ কৈছে কি বুলি বোলে তই বোলে কেইদিনমান থাক বুলি ক'লে মোক এতিয়া কেইদিনমান নহয় এতিয়া সাত মাহলৈ সোমালে মই কেতিয়াকে মই মই ক'ব নোৱাৰো মই দেই ঘূৰিলে মোৰ ভাগ মোৰ ল'ৰা ছোৱালী নাই এক পিছত আনিলোঁ তাই ল'ৰা এটা হ'ল ছোৱালীজনী হ'ল ছোৱালীজনীও বিয়া দিলোঁ বাপেক কৰি থাকোঁতেই আৰু ল'ৰাটো লৈ সেই বাপেক কৰি থাকোঁতে আনিলোঁ এতিয়া ল'ৰাটো মই ভাবিছোঁ এপ্ৰিলত কিবা পাব হবাই বোলো নিদিলে মোক জহনী যোৱা হাতে কি কৰিবি দেখুৱা নিদিলে মোক নিদিলে অ' এইবোৰ পাই ল'ৰাটো পোৱা হ'লে মই শান্তি পালোঁ এতিয়া ময়ো মই শান্তি নাপাওঁ অ' এইবোৰ পাই তহঁতি আছ চুবাখন আছ আৰু সেইটো কোন আছিলে এটা মানসে পেলাই তহঁতি পাৰ মই কি বুলি ক'ম মইনো কি কম মইনো কি আশীৰ্বাদ দিম মই একো নেজানো ন আশীৰ্বাদ থাকিব দিওঁ অন্তৰখন অন্তৰখন আছে অন্তৰপাত দিম দে বোপাই আৰু তোমাৰ মা মৰিলে মই শুনিলোঁ সেইবোৰ খবৰ পালোঁ মই অঁ এইটো গালি পাওঁ মই গালি পাওঁ মই নোসোমালে গালি দিওঁ এইটোকো গালি দিম তহঁতি মোক মা দেখা নামাতো বুলি পিনে এইকেইটা মোৰ ঘৰত থাকে হয় মই নিজৰ নিচিনাকৈ সিহঁতি মোক সেই শ্ৰদ্ধা কৰে দেই বোপাই দেই কওঁ পাই এটা ইলেকশ্যনটো আহিলে এতিয়া কি হ'বগৈ আশীৰ্বাদটো আছে মই সৌ শুনা পা তোৰ কথা মই ভাবিছিলো মই তাক এবাৰ পাব লাগিছিলে এবাৰ পাব লাগিছিল কিন্তু আজি ঈশ্বৰে মিলালে ঐ বোপাই ঐ তোক দেখা যে পালোঁ দেই মই তোমাকে শুনিলি আশী হলেই তই মোক কিবা দৰকাৰ হলে মানে ইয়াৰ লগত কথা পতাই দিব লাগিব আৰু তই এটা আছ নাই মানক আছতো তহঁতি কেইটা আছতো দেখিবি মোক যদি তহঁতি দেখিবি তোৰ মই খাকি কৰিবি এইকেইটা লতম পতম কৰি দে মানে এতিয়া সি মোক খা খবৰ লৈ পেলাই তোৰ পৰা মোক কথা দিব লাগিব দিবি তো কথা হ'ব তো ঠিক আছে ভগৱন্তে কৃপা কৰক যুদ্ধত জয় হওক তাৰপিছত ঈশ্বৰে দি আছে কৰিব ঈশ্বৰে কৰিব মইনো কি কোনেও কৰিব নোৱাৰে ঈশ্বৰেহে কৰিব দেই যা যেনেকুৱা আছে সেইখিনি চব ঈশ্বৰে কৰিব বোপাই মই আগতে এনেকুৱাবোৰ যুদ্ধত মই খুব খেলিলো একদম সিহঁতি ক'ব নোৱাৰে নহয় সেইকাৰণে সিহঁতক মোক গালি দিওঁ আকৌ সিহঁতি ক'ব নোৱাৰে মোক অই ল'ৰা বুলি গালি দিওঁ সিহঁতক মই ঈশ্বৰ চাকো একেবাৰে ঠেংটো ভঙা নিচিনা কৰি পেলালে এতিয়া মোৰ অৰ্থ নাইকিয়া হৈ থাকিলে কাণখন নুশুনা হ'লোঁ চকুৱে নেদেখা হ'লোঁ ভৰিয়ে চলিব নোৱাৰা হ'লোঁ অকল ভগৱানে চব নিলে নিলে উশাহটো নাই উশাহটো নাই নিয়া বুজিছানে অ' উপায় হ'ব দে উপায় আচ্ছা তোমাৰ ভাগৰ হেৰি এই ভিডিঅ'টোত অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈৰ লগত আপোন পাহৰা হৈ কথা পতা বৃদ্ধাগৰাকী ডিব্ৰুগড়ৰ বচ্চা টাইপ চাৰিআলি মিলনপুৰৰ পদ্মাৱতী বৰুৱা বয়সে হয়তো 80 গৰকিলে তেওঁৰ কিন্তু এই বয়সতো কথা সলসলীয়া বৃদ্ধাগৰাকীৰ
লুৰিণজ্যোতি গগৈক নেতা হিচাপে আপোন পাহৰা হৈ ভাল পায় পদ্মৱতীয়ে। লুৰিণজ্যোতিক চাবলৈ বহুদিনৰ পৰাই অপেক্ষা কৰি আছিল তেওঁ। আনকি লুৰিণক চাবৰ বাবে গান্ধী ফিল্ডত সভাত দিনটো বহি আছিল, কিন্তু লুৰিণক এবাৰ ওচৰৰ পৰা চুই চাবলৈ সক্ষম হোৱা নাছিল তেওঁ। বহুদিনৰ পৰাই মনত পুহি ৰাখিছিল লুৰিণক ওচৰৰ পৰা পাই এবাৰ আশীৰ্বাদ দিয়াৰ সপোনটো। আজি যেন সেই সপোন পূৰণ হ'ল তেওঁৰ। লুৰিণজ্যোতিয়ে নিজেই গৈ ঘৰ ওলালগৈ বৃদ্ধাগৰাকীৰ। সন্ধিয়া পৰত হঠাৎ লুৰিণক দেখা পাই সকলো পাহৰি পেলালে তেওঁ। সাৱটি ধৰিলে লুৰিণক। লুৰিণক সুধিলে, বোপাই তই ভালে আছ নহয়? তোক এবাৰ চাবলৈ মোৰ বহুত মন আছিল জান। তোক মই নিজৰ পুত্ৰৰ দৰে ভাবোঁ, সঁচাই যেন মাতৃৰ দৰে এক মৰম দিলে লুৰিণক পদ্মাৱতীয়ে। লুৰিণেও অতি সুন্দৰকৈ গ্ৰহণ কৰিলে তেওঁৰ নিভাঁজ মৰম। লুৰিণে নিজেই খুৱাই দিলে পানী। লুৰিণৰ সৈতে চলিল তেওঁৰ কথাৰ মহলা। নেতাগৰাকীক তেওঁ ক'বলৈ নাপাহৰিলে তেওঁৰ জীৱনটোৰ কথা। স্বামীক হেৰুৱা শোকৰ কথাও ক'লে পুত্ৰৰূপে মৰম দিয়া লুৰিণক। লুৰিণেও শুনি গ'ল মনমোহা প্ৰতিটো কথা। নিৰ্বাচনৰ বাবে আশীৰ্বাদ ল'লে মাতৃ তুল্য পদ্মাৱতীৰ পৰা। এই ভিডিঅ'টোৰ পৰা বুজা গৈছে ৰাইজৰ মাজত আছে, ৰাইজৰ হৃদয়ত আছে লুৰিণজ্যোতি। এনেধৰণৰ বয়োজ্যেষ্ঠ লোকৰ অন্তৰত সাঁচ বহুৱাবলৈ সক্ষম হৈছে লুৰিণজ্যোতিয়ে। সঁচা অৰ্থত লুৰিণজ্যোতি লাহে লাহে পৰিণত হৈছে ৰাইজৰ মৰমৰ জৰিয়তে ৰাজ্যৰ ৰাজনীতিত এজন শক্তিশালী নেতালৈ। কণমানিৰ পৰা বয়োজ্যেষ্ঠজনলৈকে সকলোৰে অন্তৰত স্থান ল'বলৈ সক্ষম হৈছে লুৰিণে। কিছুদিন পূৰ্বে লুৰিণৰ কোলাত এটা কণমানি উঠাৰ এখন ফটো সামাজিক মাধ্যমত চৰ্চিত হৈছিল। লুৰিণৰ কোলাত থকা এই কণমানিটোৰ নামো হৈছে লুৰিণ। লক্ষণীয় যে লুৰিণজ্যোতিয়ে সামাজিক মাধ্যমৰ জৰিয়তে আৱেগিক হৈ এই ফটোখন পোষ্ট কৰি নিজেই কৈছিল, মোৰ ওপৰত আস্থা আৰু বিশ্বাস ৰাখি এই কণমানিটোৰ পিতৃ মাতৃয়ে তাৰ নাম লুৰিণ ৰখাত মই আৱেগিক হৈ পৰিছোঁ। শেহতীয়াকৈ এনেধৰণৰ কেইবাটাও ছবিয়ে বুজাইছে লুৰিণৰ জনপ্ৰিয়তা, লুৰিণৰ প্ৰতি থকা ৰাইজৰ নিভাঁজ মৰম। উজনিৰ পৰা নামনিলৈ সকলোৱে আশীৰ্বাদ দিছে লুৰিণক। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।